আই আপোনালোকে গম পাব আৰু অসমৰ সকলো ৰাইজ জানে প্ৰমোদ বড়ো ডাঙৰীয়াই এনেকুৱা ঘৃণনীয় ৰাজনীতি তেওঁ আৰম্ভ কৰিছে। মই আকৌ কম যে প্ৰমোদ বড়ো ডাঙৰীয়া ডাইৰেক্টলি কৈছে যে অসমত যিমান মাইনৰিটি সমষ্টি আছে গোটাই সমষ্টিবিলাক এছ টি কৰি দিব লাগে, তেতিয়া মুছলমানে গাহৰি খাব পাৰিব, তেতিয়া মানে মুছলমানে গাহৰি খাব লাগিব, কেকেৰা খাব লাগিব, শামুক খাব লাগিব, এইটো অপেন বক্তব্য কৰিছে। এই বক্তব্যৰ পিছতো যদি কোনোবা জয়নাল থৈনালে আকৌ ইউ পি পি এলৰ লগত জড়িত হৈ থাকে তেনেহ'লে তেওঁলোকে নিজৰ কাউণ্টৰ লগত নিজৰ জাতিৰ লগত সেইটো গাদ্দাৰী কৰা হ'ব আৰু নিজৰ জাতিয়ে আৰু আল্লাহে কোনো কাৰণত তেওঁক মাফ নকৰে, সেইটো মোৰ স্পষ্ট কথা। কাৰণ প্ৰমোদ বড়ো ডাঙৰীয়া আৰু এটা ভাষণত তেওঁ স্পষ্ট ভাষাৰে কৈছে যে বিটিচিত থকা মুছলমান আৰু অবড়ো তোমালোকে ৰেডি হোৱা, আমি এপছো ৰেডি হৈছোঁ, আমি আপোনালোকৰ কিমান শৰীৰৰ তেজ আছে যিমান গৰম হৈছে তাতকৈ আমি আপছোৰ মানে শৰীৰৰ তেজ তাতকৈ বেছি গৰম হৈছে, এইবিলাক বক্তব্য তেওঁলোকৰ আছে। আৰু বিশেষকৈ বি টি আৰ চুক্তিটো আচলতে জয়নাল বোধহয় পঢ়া নাই, বি টি আৰ চুক্তিটো যদি জয়নাল পঢ়ে পঢ়ি লয় এবাৰ তেনেহ'লে তেওঁ নিশ্চয় এইবিলাক কথা গম পাব। তৃতীয় নম্বৰ কথাটো হ'ল যেতিয়া প্ৰমোদ বড়ো সভাপতি আছিল সেই সময়ত কেছ কৰাৰ ভিতৰত বি টি টিৰ ভিতৰত আপছোৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়াই কেছ কৰিছিল যে বি টি চিত থকা যিমান মুছলমান আছে সেই মুছলমান গাঁওবিলাক বি টি চিৰ পৰা কৰ্তন হ'ব নালাগে, সেই কেছটো কোনে কৰিছিল? প্ৰমোদ বড়ো ডাঙৰীয়া কৰিছিল, কেছটো প্ৰমোদ বড়ো ডাঙৰীয়া কৰিছিল। আজি প্ৰমোদ বড়োৰ ইমান মুছলমানৰ প্ৰতি যিটো মৰম হ'ল আৰু এই দুই এজন আমাৰ ভাইবিলাক তেওঁলোকে আচলতে বুজি পোৱা নাই, তেওঁলোকক মই বেলেগ ধৰণে ক'ব নিবিচাৰোঁ, তেওঁলোকে আচলতে বুজিব পৰা নাই। মই তেওঁলোকক পুনৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে অলপ চালি জাৰি চালি জাৰি যদি আপোনালোকে চাই নিজৰ জাতিৰ স্বাৰ্থত বি টি চিৰ শান্তিৰ স্বাৰ্থত, মই আপোনাক কোৱা নাই যে কোনটো দলত আপুনি যাব, সেইটো কোৱা নাই, কিন্তু এটা কথা মই পুনৰবাৰ কৈছোঁ যে ইউ পি পি এলক ভোট দিলে বিজেপিক ভোট দিয়া হ'ব, এইটো 100% সঁচা কথা। আৰু বি টি চিৰ মুছলমানৰ কাৰণে তেওঁলোকে মাত মাতা নাই নহয়, বি টি চিৰ মুছলমান কাৰণে বি টি চিৰ অবড়োৰ কাৰণে প্ৰমোদ বড়ো আজিৰ তাৰিখ পৰ্যন্ত মাত মাতা নাই, গতিকে তেওঁক আমি ইমান সোনকালে কেনেকৈ বিশ্বাস কৰি ল'ব পাৰোঁ, এইটো সম্ভৱৰ কথা নহয়। আৰু কোনোবা জইন কৰিছে কিবা কৰিছে সেইটো তেওঁলোকৰ ব্যক্তিগত কথা হ'ব পাৰে।